আর ইয়াতে তাৰমানে শিমলাগুৰি আউটপোষ্টৰ এই যিটো ওৱাল, ওৱালৰ ভিতৰত যিবিলাক মাটি ভৰিছে তাৰ কাৰণে তাৰমানে পানীটো লৈ যাব নোৱাৰা হৈছে। আৰু সেইকাৰণে ইয়াতে কৃত্ৰিম বানৰ সৃষ্টি হৈছে আৰু আমাৰ অফিচ বা ৰুম সকলোতে সেই পানীয়ে পানী। আৰু ইয়াতে কেঁচু বা বিভিন্ন ধৰণৰ সৰীসৃপ এইবিলাক সোমাই আমাৰ তাৰমানে একেবাৰে থাকিব নোৱাৰা অৱস্থা। ৰাতিৰ পৰা ৰাতি মোটামুটি 10-11টাৰ পৰা আৰম্ভ আমাৰ বহুত অসুবিধা হৈছে। বিশেষকৈ অহা যোৱা মানে আমি এনেকে ধৰ হাফ পেণ্ট পিন্ধি বা লং পেণ্ট কচাই এনেকে ডিউটি লৈ যাব লগা হৈছে। আমাৰ এতিয়া প্ৰায় এনেতো গোটেই মেম্বাৰটো আমাৰ 10 জনমান হ'ব, বাকী 2-1 জন ভাৰত থাকে, ইয়াতেতো ইমান ঠাইও নাই। খোৱা দাটো এনেকে ওপৰতে মানে এনেকে খাই আছো, ওপৰত জনাইছে আমাৰ ICC ছাৰে জনাইছে। এতিয়াতো সিমান গম পোৱা নাই, ICC ছাৰো বৰ্তমান ডিউটিত গৈছে বাহিৰে। আরে এসকর্ট দিয়ে দাও।